হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? আমি পঢ়ি আছিলোঁ ফ্লুইড মেকানিক্স। এতিয়া ফ্লুইড মেকানিক্সৰ আমি পঢ়ি আছিলোঁ মডিফাইড বাৰ্নলেছ ইকুৱেশ্যন ফৰ ভিস্কাছ ফ্লুইড, হয়নে? মডিফাইড বাৰ্নলেছ ইকুৱেশ্যনত বেলেগ একো নাই, আমি হিট লছটো আমি এড কৰিছোঁ, বুজি পাইছা? হিট লছে কৈছোঁ, হেড লছটো আমি এড কৰিছোঁ। ক্লিয়াৰ? যেনেকৈ মডিফাইড বাৰ্নলেছ ইকুৱেশ্যন কি আছে? P1 ডিভাইড বাই rho g প্লাছ V1 স্কুৱেৰ ডিভাইড বাই 2g প্লাছ Z1 ইজ ইকুৱেল টু এইখিনি থাকিব। তাৰপিছত লগতে হেড লছটো। এতিয়া হেড লছ দুটা ধৰণৰ আছে, এটা হ'ল মাইনৰ লছ আৰু এটা হ'ল মেজৰ লছ। মাইনৰ লছটো তোমালোকৰ কি লছ হয় ক'ব পাৰিবা? মাইনৰ লছখিনি মই তোমালোকক দেখাই আছোঁ। মেজৰ লছ কি হয় এইটো চাই লোৱা। মেজৰ লছ কি হয়? মেজৰ লছ ডিউ টু ভিস্কচিটি অৰ ফ্ৰিকশ্যন বা ভিস্কচিটিৰ কাৰণে যোনখিনি লছ হয়, ফ্ৰিকশ্যন নহ'লে ভিস্কচিটিৰ কাৰণে যোনখিনি লছ হয় সেইখিনি হ'ব তোমালোকৰ মেজৰ লছ। আৰু মাইনৰ লছ কোনখিনি হ'ব? মাইনৰ লছ হ'ব যোনটো মানে তোমাৰ হেৰিৰ কাৰণে হয়। মাইনৰ লছ হ'ব যোনটো মানে তোমাৰ কি বুলি ক'ম, পাইপ বেণ্ড, ছাডেন এক্সপানশ্যন, ছাডেন কণ্ট্ৰাকশ্যন, বেণ্ডিং অফ পাইপ, সেইবোৰৰ কাৰণে মাইনৰ লছ হয়। ক্লিয়াৰ? এতিয়া তোমালোকৰ মেজৰ লছৰ যোনটো হেৰি আছে, মেজৰ লছৰ যোনটো হেড লছ আছে, HF হেড লছ, সেইটো ফৰ্মুলাটো কি হয়? সেইটো হ'ব তোমালোকৰ এইটো ফৰ্মুলা 4FL স্কুৱেৰ LV স্কুৱেৰ ডিভাইড বাই 2GD। তো সেইটো কেনেকৈ মনত ৰাখিবা? সেইটো মনত ৰাখিবা এনেকৈ 4 ফুল লেংথ ভাইভা স্কুৱেৰ বাই 2 গাইড। 4তে আহিব 4, এইটো 4ত আহিব 4, ফুলত আহিব F, লেংথত আহিব L, ভাইভা স্কুৱেৰ মানে এইটো, বাই মানে ডিভাইডেড বাই 2 গাইড GD, গাইডত GD আহিব, হয় নাই? তো 4 ফুল লেংথ ভাইভা স্কুৱেৰ বাই 2 গাইড GD, বুজি পাইছা? তো সেইটো হৈ গ'ল মনত ৰখা ফৰ্মুলা। এতিয়া তোমালোকৰ যোনটো F দিছোঁ, সেইটো হ'ব কোএফিচিয়েণ্ট অফ ফ্ৰিকশ্যন হ'ব। F যোনটো আমি লিখিছোঁ এইটো কোএফিচিয়েণ্ট অফ ফ্ৰিকশ্যন কোএফিচিয়েণ্ট অৰ ডাৰ্চি উইচবেচ ফেক্টৰ হ'ব। মনত থাকিব কি হয় সেইটো কি হ'ব? সেইটো হ'ব কোএফিচিয়েণ্ট অফ ফ্ৰিকশ্যন অৰ ফ্ৰিকশ্যন ফেক্টৰ অৰ কোএফিচিয়েণ্ট অফ ফ্ৰিকশ্যন বা ফ্ৰিকশ্যন কোএফিচিয়েণ্ট একে বস্তু হয়, অৰ ডাৰ্চি উইচবেক ফেক্টৰ, উইচবেক কোএফিচিয়েণ্ট। L টো হ'ব লেংথ অফ পাইপ, D টো হ'ব ডায়মিটাৰ অফ পাইপ, আৰু V টো হ'ব ভেলচিটি অফ ফ্লুইড হ'ব। এতিয়া তোমালোকে এইটো বস্তু এনেকৈও লিখিব পাৰা যে কি, যোনটো 4F লিখিছোঁ ইয়াতে 4F, সেই 4Fটো এনেকৈও লিখিব পাৰা, F দিও ডিনোট কৰিব পাৰা, F1 দি। 4Fটো আমি মানে গোটেই 4Fটো আমি F দি ৰিপ্লেচ কৰি দিব পাৰোঁ। আৰু F কি হয়? ফ্ৰিকশ্যন ফেক্টৰ হয়। Fটো ফ্ৰিকশ্যন ফেক্টৰ। যদি পৰীক্ষাত যদি তোমালোকক ফ্ৰিকশ্যন ফেক্টৰ দিয়া থাকে, তেতিয়া 4F নিলিখি পেলাই F1 লিখিবা। তেতিয়া এনেকুৱা ফৰ্মুলাত এই লাইনটো এনেকুৱা হৈ যাব, মই তোমালোক কৈ দিছোঁ, ফুল লেংথ ভাইভা স্কুৱেৰ বাই 2 গাইড। এতিয়া বৰ্তমান হৈছে 4 ফুল লেংথ ভাইভা স্কুৱেৰ বাই 2 গাইড হৈছে। তেতিয়া হ'ব ফুল লেংথ ভাইভা স্কুৱেৰ বাই 2 গাইড। আৰু এইটো যোনটো হেড লছ আছিলে মেজৰ হেড লছ হ'ব। এতিয়া তোমালোকৰ কি হ'ব? এতিয়া হ'ব তোমালোকৰ পাম্প পাৱাৰটো কেনেকুৱা হ'ব? পাম্প পাৱাৰ হ'ব পাৰে m.g/hf যোনটো আছে না, m.g/hfৰ ফৰ্মুলাটো তিনিটা ক্ষেত্ৰত খাটে। এটা হ'ল পাৱাৰ লছটো হ'ব m.g/hf। পাম্প পাৱাৰ যদি ওলাব দিয়ে তোমালোকক, তেতিয়া হ'ব m.g/hf। আৰু যদি এনেকৈ ওলাব দিয়ে পাৱাৰ ৰিকুৱাৰ্ড টু পাম্প দ্য ৱাটাৰ, সেইটো হ'ব m.g/hf হ'ব। কি হ'ব চাই লোৱা। পাম্প পাৱাৰ লছ আৰু পাৱাৰ ৰিকুৱাৰ্ড টু পাম্প দ্য ৱাটাৰ, গোটেইখিনি হ'ব আমাৰ m.g/hf, বুজি পাইছা? আৰু যোনটো মাইনৰ লছ আছে, মাইনৰ লছ কি আছে? এটা হ'ল এণ্ট্ৰেঞ্চ লছ থাকিব, এক্সিট লছ থাকিব, ছাডেন এনলাৰ্জমেণ্ট লছ হ'ব, ছাডেন কণ্ট্ৰেকশ্যন লছ হ'ব, তাৰপিছত ফিটিং লছ হ'ব, অবষ্টেকল লছ হ'ব, বেণ্ডিং লছ হ'ব, সেইখিনি লছ হ'ব। আৰু এটা কথা মনত ৰাখিবা ইয়াতে কি, যে মেজৰ লছ ইজ গ্ৰেটাৰ দেন মাইনৰ লছ, মেজৰ লছটো গ্ৰেটাৰ দেন মাইনৰ লছ, আৰু এইটোতো হ'বই ধৰাচোন, এইটো সাধাৰণ কথা। এতিয়া লছটো কনচিডাৰ কৰি পেলাই আমি যোনটো হেড লছ আছে, হেড লছটো কনচিডাৰ কৰি পেলাই যোনটো আমি মডিফাইড বাৰ্নলেছ ইকুৱেশ্যন ওলাইছোঁ, সেইটোৰ পৰা যদি আমি ভেঞ্চুৰী মিটাৰৰ যদি ডিছচাৰ্জটো ওলাওঁ, তেতিয়া ভেঞ্চুৰী মিটাৰৰ ডিছচাৰ্জটো ওলালে আমাৰ ফৰ্মুলাটো কি হ'ব? এইটো হ'ব ফৰ্মুলা, চোৱা, এইটো ডিছচাৰ্জ কিউ, এইটো কিউ বুলি লিখা ইয়াতে কিউ, হয়নে? কিউ ইজ ইকুৱেল টু √1 - HF ডিভাইড বাই H, তাৰপিছত A1A2 ডিভাইডেড বাই √A1 স্কুৱেৰ - A2 স্কুৱেৰ √2GH, বুজি পাইছা? তো এইখিনি হৈ গ'ল আমাৰ থিয়ৰিটিকেল ডিছচাৰ্জ, আৰু এইটো হৈ গ'ল আমাৰ একচুৱেল ডিছচাৰ্জ Q2, আৰু এইটো হৈ গ'ল আমাৰ CD যোনটো আমি ইউজ কৰিছিলোঁ CD,
কোফিচিয়েণ্ট অফ ডিসচাৰ্জ যোনটো আমি ইউজ কৰিছিলোঁ CD সেইটো হ'ল ইয়াতে হেড লছৰ ক্ষেত্ৰত আমাৰ CDৰ ভ্যালুটো এইটো হ'ব একো ফিক্স নাম্বাৰ নাই হেড লছৰ ক্ষেত্ৰত CDৰ ভ্যালুটোত একো ফিক্স নাম্বাৰ নাই এনেকুৱা হ'ব ৰুট অভাৰ 1 মাইনাছ HCF ডিভাইডেড বাই H তো বুজি পাইছা তো আমাৰ Q ইজ ইকুৱেল টু ৰুট অভাৰ 1 মাইনাছ HCF ডিভাইড বাই H তাৰপিছত এইখিনি থিয়ৰিটিকেল ডিসচাৰ্জ যোনটো আমি পাইছিলোঁ A1 A2 ডিভাইডেড বাই ৰুট অভাৰ A1 স্কুৱেৰ মাইনাছ A2 স্কুৱেৰ ৰুট অভাৰ 2GH তো এইটো হৈ গ'ল আমাৰ এক্সুৱেল ডিসচাৰ্জ এইটো থিয়ৰিটিকেল ডিসচাৰ্জ আৰু এইটো CDৰ ভ্যালু তো আমি ইয়াতে লিখিছোঁ চোৱা CD এইটো ভ্যালু হয় আৰু Hৰ ভ্যালুটো কি হ'ব HCFৰ ভ্যালুটো আমি পাইছোঁ HCFৰ ভ্যালুটো ক'ৰ পৰা পাইছোঁ HCFৰ ভ্যালুটো আমি ইয়াৰ পৰা পাইছোঁ এইটো HCFৰ ভ্যালুটো ইয়াৰ পৰা পাইছোঁ হয়নে নাই HCFৰ ভ্যালুটো ইয়াতে পাইছোঁ এতিয়া Hৰ ভ্যালুটো লাগে তো H ইজ ইকুৱেল টু আমি এইটো পাইছিলোঁ আগৰবাৰ যদি এইটো Hৰ ভ্যালু আমি কেতিয়া ইউজ কৰিম যেতিয়া আমাৰ ইয়াতে মেনোমিটাৰটো লগোৱা থাকে তাৰে ডেনসিটি হা rho m minus rho divided minus rho m divided by rho minus 1 by y minus 1 into y আৰু এটো হ'ব কেতিয়া হ'ব যেতিয়া rho m is greater than rho মানে এই ৰেশিওটো greater than 1 হলে এটো আগত হ'ব এই ৰেশিওটো less than 1 হলে এটো পিছত হ'ব 1 minus rho m by rho into y বুজি পাইছা এটো ক্লিয়াৰ হৈছে আৰু h টো কি হয় গম পাইছা না h টো তোমালোকক কৈছিলো নহয় এটো চোৱা h টো কি হয় h টো হ'ব তোমালোকৰ ভেঞ্চুৰি হেড বুজি পাইছা আৰু y টো কি হ'ব y টো হ'ব তোমালোকৰ মেনোমেট্ৰিক হেড ওকে মই মনত পেলাই দিছো এটো ফৰ্মুলা আছিল উইদাউট এটো h ৰ ফৰ্মুলা আছিল উইদাউট হেৰি একে হয় ফৰ্মুলাটো বাৰু উইদাউট হেড মানে হেড লস ইনক্লাইন ভেঞ্চুৰি মিটাৰটো এনেকুৱা হ'ব আৰু ইনক্লাইনৰ ক্ষেত্ৰত চিন্তা কৰিব নালাগে সেম ফৰ্মুলা এইটো q ইজ ইকুৱেল টু a1 v1 a2 v2 আৰু q ইজ ইকুৱেল টু মনত ৰাখিবা q ইজ ইকুৱেল টু a2 v2 হ'ব a2 v2 আৰু হেতু ইকুৱেল হ'ব এটোৰ লগত a1 a2 ডিভাইড বাই a1 a2 ডিভাইড বাই ৰুট অভাৰ a1 স্কয়াৰ মাইনাছ a2 স্কয়াৰ ৰুট অভাৰ 2gs হেতুৰ লগত a2 v2 ইকুৱেল হ'ব আৰু ডিসচাৰ্জ আৰু h টো কি হ'ব h টো এটোৱে হ'ব h ইজ ইকুৱেল সেম আৰু যদি m rho m is greater than rho যদি হয় তেতিয়া এটো ফৰ্মুলা rho is greater than rho m হলে এটো ফৰ্মুলা সেম বুজি পাইছা অৰিফিস মিটাৰটো চোৱা অৰিফিস মিটাৰটো কি একে কাম কৰে অৰিফিস মিটাৰৰ আমি কি কৰে ডিসচাৰ্জটো মেজাৰ কৰে আৰু সেম h আৰু অৰিফিস মিটাৰটো h আৰু h ৰ ভ্যালু এটো h ৰ ভ্যালুটো সেম হয় hm is greater than rho m is greater than rho যদি হয় তেতিয়া এটো ফৰ্মুলা rho m is less than rho হলে এটো ফৰ্মুলা ঠিক আছে h ৰ ভ্যালু ওলোৱা প্ৰসেসটো সেম আৰু ইয়াতে চোৱা ইয়াতে মেনোমিটাৰ লগাই দিছে অৰিফিসত আৰু সেই কাৰণে y টো কি হ'ব মেনোমেট্ৰিক হেড হ'ব বুজি পাইছা এটা সৰু ফুটা থাকে ইফালে দি পানীটো পাৰ কৰাই দিয়ে আৰু ইয়াতে এটা সেকশন লৈছে এটা সেকশন লৈ পেলাই বাউণ্ডাৰী ইকুৱেশ্যন ইউজ কৰিছে কৰি পেলাই আমি ডিসচাৰ্জটো ওলাইছো আৰু আচৰিত মানিবা ডিসচাৰ্জৰ ফৰ্মুলাও সেম কিউ এক্সুৱেলৰ ফৰ্মুলাটো আমাক কিউ এক্সুৱেলটোৱে লাগে কিউ এক্সুৱেলৰ ফৰ্মুলাটো cd ইনটু a0 a1 ডিভাইডেড বাই ৰুট অভাৰ a1 স্কয়াৰ মাইনাছ a0 স্কয়াৰ আগতে আছিলে যে কি a1 a2 এতিয়া a0 মানে এই এৰিয়াটো a0 আৰু এই এৰিয়াটো হ'ব a1 ক্ৰস সেকশন এৰিয়া ইয়াৰে ক্ৰস সেকশন এৰিয়াটো a1 আৰু ইয়াৰে ক্ৰস সেকশন এৰিয়াটো a0 বুজি পাইছে এটো কি হয় এৰিয়া অফ দা এটো এৰিয়া অফ ভেনা কন্ট্ৰাক্টা এৰিয়া অফ ভেনা কন্ট্ৰাক্ট যোনটো আছে আমাৰ কোৱেশ্চনত দিয়া থাকিব এৰিয়া অফ ভেনা কন্ট্ৰাক্ট হেতু হ'ব এটো সবতকে সৰু এৰিয়া সবতকে স্মলেষ্ট এৰিয়াটো মানে হেতু a0 ৰ হয় তো এটো হ'ব a0 a1 ডিভাইড বাই ৰুট অভাৰ a1 স্কয়াৰ মাইনাছ a0 স্কয়াৰ ৰুট অভাৰ 2gs h মানে এটো হয় মই তোমালোকক যোনটো ক'লো h মানে এটো হয় বুজি পাইছা এতিয়া তোমালোকে চা দা কোএফিচিয়েন্ট অফ ডিসচাৰ্জ cd অফ এন অৰিফিস মিটাৰ ইজ ভেৰি স্মল কোএফিচিয়েন্ট অফ ডিসচাৰ্জ cd টু বোথ ইজ মাছ স্মলাৰ দেন ভেঞ্চুৰি মিটাৰ মানে cd ৰ ভ্যালুটো মানে কি কোএফিচিয়েন্ট অফ ডিসচাৰ্জ যোনটো cd ভ্যালু আছে অফ এন অৰিফিস ইজ মাছ স্মলাৰ দেন দা ভেঞ্চুৰি মিটাৰতকে cd ৰ ভ্যালুটো অৰিফিস মিটাৰত বহুত সৰু মানে ভেঞ্চুৰি মিটাৰটো আমি 9.6 ৰ পৰা 9.78 তেনেকৈ পাইছিলো মানে ইয়াতে কম হ'ব 9.6 নহয় সৰি 0.96 ৰ পৰা 0.978 নে তেনেকুৱা পাইছিলো না ভেঞ্চুৰি মিটাৰত ইয়াতে কম হ'ব নেক্সট আমি পঢ়িম এটা পিটৰ টিউব চোৱা পিটৰ টিউব তোমালোকৰ গেটত 5 ৰ পৰা 6 টাইমছ আহিছে পিটৰ টিউব হয় কি it is used for velocity measurement eto velocity measurement কাৰণে ইউজ কৰা যায় it works on the principle that all the velocity of flow at a point becomes zero the pressure there is increased due to conversion of kinetic energy into pressure energy বুজি পাইছা যিমান এটো কোনটো প্ৰিন্সিপলত কাম কৰে যে কি it works on the principle that
if the velocity of flow at a point becomes 0 যদি velocity of flow to যদি এটা পইণ্টত যদি 0 হৈ যায় তেতিয়াহ'লে মানে the pressure there is increased প্ৰেছাৰটো ইনক্ৰিজ কৰিব ডিউ টু কনভাৰ্সন অফ কাইনেটিক এনাৰ্জি কিয় প্ৰেছাৰ ইনক্ৰিজ কৰিব ডিউ টু দ্য কনভাৰ্সন অফ কাইনেটিক এনাৰ্জি ইনটু প্ৰেছাৰ এনাৰ্জি বুজি পাইছা প্ৰেছাৰ এনাৰ্জি পৰা কাইনেটিক এনাৰ্জি হ'ব তো এনেকৈ গৈ পানীটো ইয়াতে খুন্দা মাৰিছে তো ইয়াতে আমাৰ কি হৈ গৈছে ভেলচিটিটো 0 হৈ গৈছে আৰু সেইকাৰণে কাইনেটিক এনাৰ্জিটো আমাৰ প্ৰেছাৰ এনাৰ্জিলৈ কনভাৰ্ট হয় আমি এই হাইটটো বাঢ়ি গৈছে মানে তো এইটো হৈ গ'ল আমাৰ ষ্টেটিক হাইট আৰু এইটো হৈ গ'ল আমাৰ ষ্টেগনেশ্যন হাইট বুজি পাইছা তো HS ইজ গ্ৰেটাৰ দেন H0 হ'ব তাৰপিছত আমাৰ মেইন কথাটো হ'ল আমাক ভেলচিটি ওলাব দিছেতো তো ভেলচিটিৰ ফৰ্মুলাটো হ'ল √2gh 2g ডেল্টা h সেইটো মনত ৰাখিলে হ'ল √2g ডেল্টা h আৰু এইটো হ'ল c এটা থাকিব cটো কি হয় c ইজ দ্য কানেক্টিং কোফিচিয়েণ্ট cটো হ'ব কানেক্টিং কোফিচিয়েণ্ট which takes into account the effect of bend leg বুজি পাইছা তো আমাৰ মেইন কথাটো হ'ল ভেলচিটি actual is equal to √2g ডেল্টা h c আৰু ডেল্টা h মানে কি ডাইনামিক প্ৰেছাৰ ডেল্টা h মানে কি h ষ্টেটিক প্ৰেছাৰ মাইনাছ h0 টো কোনটো হ'ব এইটো h0 HS টো হ'ব তোমাৰ ষ্টেগনেশ্যন হেড ষ্টেটিক নহয় সৰি ষ্টেগনেশ্যন হেড আৰু h0 টো হ'ব এইটো h0 টো কি হ'ব ষ্টেটিক হেড মানে ষ্টেগনেশ্যন হেড মাইনাছ ষ্টেটিক হেড এইটো হ'ব ডেল্টা h তো আমাৰ ভেলচিটি একচুৱেল হৈ যাব √2g ডেল্টা h আৰু c এটা কনষ্টেণ্ট কোফিচিয়েণ্ট থাকিব আৰু সেইটোৱে পিটত টিউব উইথ ডিফাৰেঞ্চিয়েল মেন'মিটাৰ পিটত টিউবটো যদি আমি ইয়াৰ লগত ডিফাৰেঞ্চিয়েল মেন'মিটাৰ এটা লগাই দিওঁ তেতিয়াহ'লে আমাৰ ভেলচিটিটো কি হ'ব √2gh হৈ যাব আৰু মেন'মিটাৰ লগাই দিয়াৰ লগে লগে আমাৰ আহি গ'ল এইটো ইকুৱেশ্যন আহি যোৱাৰ লগে লগে আমাৰ hৰ ভেলুটো কি হ'ব সেই যে আগত পাইছিলোঁ hৰ ভেলুটো কি হ'ব p2 - p1 ডিভাইড বাই ρg আৰু h ইজ ইকুৱেল টু আৰু হ'ব পাৰে v1 স্কুৱেৰ মাইনাছ v2 স্কুৱেৰ ডিভাইড বাই 2g আগৰবাৰ v2 স্কুৱেৰ আছিলে ন চাই লোৱা চোৱা আগৰবাৰ আছিলে v2 স্কুৱেৰ মাইনাছ v1 স্কুৱেৰ ডিভাইড বাই 2g ভেঞ্চুৰী হেডটো হয় নাই আৰু এইটো h ইজ ইকুৱেল টু কি আছিলে p1 মাইনাছ p2 যদি জেডটো যদি 0 ধৰোঁ z1 জেডটো যদি 0 ধৰোঁ তেতিয়া কি হ'ব তেতিয়া হ'ব p1 মাইনাছ p2 ডিভাইড বাই ρg হ'ব আৰু ইয়াতে কি আছে চোৱা ইয়াতে উল্টা হৈ গ'ল ইয়াতে হ'ব p2 মাইনাছ p1 ডিভাইড বাই ρg আৰু জেডটো তেতিয়া উল্টা হৈ যাব h ইজ ইকুৱেল টু কি হ'ব v1 স্কুৱেৰ মাইনাছ v2 স্কুৱেৰ ডিভাইড বাই 2g তো ইয়াতে আছিলে v1 স্কুৱেৰ মাইনাছ v2 স্কুৱেৰ ইয়াতে কি আছিলে ভেঞ্চুৰী মিটাৰত v2 স্কুৱেৰ মাইনাছ v1 স্কুৱেৰ ডিভাইড বাই 2g আৰু পিটত টিউবত হৈ যাব v1 স্কুৱেৰ মাইনাছ v2 স্কুৱেৰ ডিভাইড বাই 2g আৰু hৰ ভেলুটো আৰু ইন টাৰ্মছ অফ পিও চেঞ্জ হৈ যাব ইয়াতে p1 মাইনাছ p2 ডিভাইড বাই ρg আৰু ইয়াতে আছে p2 মাইনাছ p1 বাই ρg সেইটোৱে মেন'মিটাৰ যদি লগাই দিয়া আৰু মেন'মিটাৰ লগাইছে যিহেতু এইকেইটা ফৰ্মুলা আহিবই এইকেইটা ফৰ্মুলাটো বাৰু মেন'মিটাৰ নলগালেও আহিব এইকেইটা ফৰ্মুলা হয় নাই কিন্তু মেন'মিটাৰ যিহেতু লগাইছা তো এইকেইটা ফৰ্মুলাটো আহিবই h ইজ ইকুৱেল টু ρm বাই ρ মাইনাছ 1 ইনটু y যদি ρmটো যদি গ্ৰেটাৰ হয় ৰোডকৈ আৰু ρmটো যদি লেছ দেন হয় ৰোডকৈ তেতিয়াহ'লে এইটো ফৰ্মুলা হ'ব আৰু yটো কি হ'ব মেন'মেট্ৰিক ৰিডিং বুজি পাইছা সেইটো এটা প্ৰব্লেম চোৱা এই প্ৰব্লেমটো যদি এনেকুৱা ধৰণৰ টেপৰ পৰা ওলাই যোৱা প্ৰব্লেমটো দিয়ে আৰু টেপৰ পৰা ওলাই অহা প্ৰব্লেমটো যদি দিয়ে আৰু ইয়াৰ পৰা যদি ভেলচিটি কিমান ভেলচিটিত ওলাইছে v1 ইজ ইকুৱেল টু 2 মিটাৰ পাৰ ছেকেণ্ডত যদি দিয়ে তেতিয়াহ'লে তোমালোকে বাৰ্নলিছ ইকুৱেশ্যন লগাই দিবা এই দুটা হাইটত এইটো এটা ছেকশ্যন ল'বা এইটো এটা ছেকশ্যন ল'বা হ'ব আৰু ডিছচাৰ্জ কিউ ইজ ইকুৱেল টু a1 v1 ইজ ইকুৱেল টু a2 v2 হ'ব আৰু a2 v2 আমি নাজানো হয় নহয় তো এই সৰু এৰিয়াটো আমাৰ কিমান নাজানো তো আমি বাৰ্নলিছ ইকুৱেশ্যন লগাই দিবা z2 0 ৰেফাৰেঞ্চটো যদি এইটো ধৰা এইটো যদি ৰেফাৰেঞ্চ ধৰা তেতিয়া z2 0 হৈ যাব z1 হৈ যাব ইফালে হ'লে পজিটিভ তলফালে আহিলে নিগেটিভ হ'ব তো ওপৰফালে গৈছে তেনেহ'লে আমাৰ এইটো পজিটিভ 0.1 হ'ব আৰু প্ৰেছাৰটো এটমস্ফিয়াৰ প্ৰেছাৰ দুইটাই ইকুৱেল আছে সেইকাৰণে আমাৰ দুইটাই কাটি যাব v1 আৰু আমি জানো v2 ভেলুটো ইয়াৰ পৰা ওলাই যাব ক্লিয়াৰ হৈছে আৰু এটা যদি থাকে এনেকুৱা যদি দিয়া থাকে ইয়াৰ পৰা কিমান ভেলচিটিত ওলাইছে সেইটো যদি ওলাব দিয়ে এনেকুৱা যদি বাকেট টাইপ কোৱেশ্যন থাকে বাকেট নিচিনা কোৱেশ্যন আছে আৰু ইয়াৰ পৰা কিমান ভেলচিটিত ওলাইছে সেইটো যদি ওলাব দিয়ে কিমান ভেলচিটিৰ পৰা কিমান ভেলচিটিত পানীটো ওলাইছে সেইটো যদি ওলাব দিয়ে তো এই এৰিয়াটো যোনটো আছে ফুটাটো এই ফুটাটো কি হ'ব বহুত সৰু হয় আৰু ৰেফাৰেঞ্চটো আমি ইয়াতে ধৰিছোঁ ৰেফাৰেঞ্চ লাইনটো আমি ইয়াতে ধৰিছোঁ আৰু কিন্তু এই ফুটাটো বহুত সৰু তো ওপৰৰ হাইটটো পজিটিভ হ'ব যিহেতু ৰেফাৰেঞ্চটো তলত ধৰিছোঁ কিন্তু এজ কম্পেয়াৰ্ড টু A2 ফুটাৰ এৰিয়া এই গোটেই এৰিয়াটো কি হ'ব
এই গোটেই এৰিয়াটো বেছি হ'ব, এই গোটেই এৰিয়াটো আমাৰ কি হ'ব বেছি হ'ব এজ কম্পেয়াৰ টু এইটো। তো সেইটো কাৰণে কি হৈ যাব, এইটো আমি ইনফিনিটি বুলি ধৰিছোঁ। চোৱা, ইফ এ ইজ নট গিভেন, এইটো যদি এৰিয়াটো দিয়া নাথাকে তেতিয়াহ'লে আমি A1টো আমি ইনফিনিটি বুলি ধৰোঁ। যদি এৰিয়াটো ইনফিনিটি হয় ভেল'চিটিটো কি হৈ যাব, 0 হৈ যাব। বুজি পাইছা, ভেল'চিটিটো 0 হৈ যাব। এই ডিছচাৰ্জৰ ইকুৱেশ্যনৰ পৰা আহিছে বেছিকেলি। তাৰপিছত আমি যদি বাৰ্নৌলিছ ইকুৱেশ্যন যদি লগোৱা তেতিয়াহ'লে আমি এনেকৈ পাম, আৰু যদি নলগোৱা কথা নাই, আমাৰ ডাইৰেক্টলি V = √2GH হ'ব, আৰু টৰ্চুলিছ ইকুৱেশ্যন বুলি কয় সেইটো। চৰি, টৰ্চুলিছ নহয়, টৰিক'লছ ইকুৱেশ্যন বুলি কয়। কিন্তু মনত ৰাখিবা যে কি, এইটো V = √2GH এনে লগাই নিদিবা। যদি এৰিয়াটো যদি ইনফিনিটি হয়, এৰিয়াটো যদি আমি ইনফিনিটি কনচিডাৰ কৰোঁ আৰু যদি ভেল'চিটিটো 0 হয় তেতিয়া, নহ'লে বাৰ্নৌলিছ ইকুৱেশ্যন এনেকৈ লগাবা। দুইটা যিহেতু এটমস্ফিয়াৰ প্ৰেছাৰ হয়, এইটো কেঞ্চেল গুচি যাব। ভেল'চিটিটো প্ৰথম 0 ধৰিছোঁ, Hটো থাকি গ'ল, আৰু এইটো এনেকুৱা হৈ গ'ল। তো V = √2GH হৈছে সেইকাৰণে। বুজিছা? এতিয়া যদি নজল হয়, ৱাটাৰ নজল, তেতিয়াহ'লে আমি কি কৰিম, ৱাটাৰ নজল হ'লে অপেন টু এটমস্ফিয়াৰ হৈছে, আৰু A1টো চোৱা বহুত গ্ৰেটাৰ দেন হৈছে, হয় নাই? A1টো কি হৈছে, A1টো হৈছে বহুত ডাঙৰ A2তকৈ। তো কেতিয়াবা নৰ্মেলি A1 ইজ নট গিভেন, A1টো যদি দিয়া নহয়, A1টো যদি দিয়া নহয় তেতিয়াহ'লে A1টো ইনফিনিটি বুলি ধৰিম আৰু V1টো 0 বুলি ধৰিম, হ'ব। আৰু যদি নিদিয়ে তেতিয়াহ'লে আৰু যদি দিয়ে তেতিয়া বাৰ্নৌলিছ ইকুৱেশ্যন এইটো আৰু এইটোৰ মাজত বাৰ্নৌলিছ ইকুৱেশ্যন লগাই দিবা। ক্লিয়াৰ হৈছে? এইটোতো অপেন টু এটমস্ফিয়াৰ, আৰু এনে ভেল'চিটি আমাৰ কিমান হয়, ভেল'চিটি যদি ডাইৰেক্ট অকল যদি P1 P2 প্ৰেছাৰটো যদি দিয়ে, আৰু যদি প্ৰেছাৰটো যদি ডেঞ্চিটি দিয়ে, তেতিয়াহ'লে আমি ডাইৰেক্ট এইটো ফৰ্মুলা লিখিম, √P1 - P2 / ρ। সেইটো নজলৰ ক্ষেত্ৰত ডাইৰেক্ট এইটো ফৰ্মুলা লিখিম। যদি প্ৰেছাৰটো দিয়ে আৰু যদি ডেঞ্চিটিটো দিয়ে, বা ভেল'চিটিটো যদি আউটলেট ভেল'চিটি যদি ওলাব দিয়ে নজলৰ ক্ষেত্ৰত, ডাইৰেক্ট লিখিম V2 = √2 × P1 - P2 / ρ, মানে √2 ΔP/ρ। সেইটোৱে। ৱাটাৰ নজল ইজ ডিভাইচ হুইচ ইজ ইউজ টু ইনক্ৰিজ দ্য ভেল'চিটি এট দ্য কষ্ট অফ দি এক্সপেন্স অফ প্ৰেছাৰ ড্ৰপ। ইয়াতে প্ৰেছাৰ ড্ৰপ হয়, মানে প্ৰেছাৰ ড্ৰপ কৰি পেলাই ভেল'চিটিটো ইনক্ৰিজ কৰে নজলত। তো নজল যেনেকৈ পানীৰ পৰা যেতিয়া পানীটো যেতিয়া ফুটা ওলায়, আমি যেনেকৈ নজলৰ পৰা যে আমি যেনেকৈ গাড়ী চাড়ী চাফা কৰোঁ, বা গাড়ীখিনি ধুৱাবলৈ গ'লে যে নজল ইউজ কৰে নে নাই, কাৰ মেকানিকৰ ওচৰত, কাৰ ৱাছৰ ওচৰত যাবাচোন, যেতিয়া আমি ফুলত পানী দিওঁ বা য'তেই নহওক, আমি যেনেকৈ পাইপটো ফুটাটো কৰি দিলে আমাৰ এনেকুৱা লাগে যে হাই প্ৰেছাৰত আমাৰ পানী ওলাইছে, কিন্তু হাই প্ৰেছাৰ নহয়, তাতে প্ৰেছাৰ ড্ৰপ হৈছে, হাই ভেল'চিটিত ওলাইছে, সেইকাৰণে হাই ভেল'চিটিত ওলাইছে। বুজি পাইছা? সেইটো কথা। যদি এই ফৰ্মুলাটো আমি কেতিয়া পাইছোঁ, এই ফৰ্মুলাটো পাম যেতিয়া মানে A1টো ইনফিনিটি ধৰিম, আৰু V1টো 0 হ'ব, তেতিয়াহ'লে আমি এই ফৰ্মুলাটো পাম। আৰু যদি A1টো যদি গিভেন থাকে, আৰু এইটোতো অপেন টু এটমস্ফিয়াৰ, আৰু এইটো যদি গিভেন থাকে, তেতিয়াহ'লে আমি এইটো ফৰ্মুলা ইউজ কৰিম, ডিছচাৰ্জৰ ফৰ্মুলাটো, Q = A1 V1 - A2 V2। তাৰপিছত লগতে বাৰ্নৌলিছ ইকুৱেশ্যন ইউজ কৰিম, Z1 Z2 কেঞ্চেল যাব, তাৰপিছত আৰু যি এনচাৰ ওলায় সেইটোৱে আৰু। এতিয়া এইটো চোৱা, এনেকৈ ইয়াৰ পৰা পানী ওলাই আছে, এইটো হাইটৰ পৰা, এইটো হাইটত পানীটো আছে √2GH, হয়নে নহয়? এনেকৈ হয়। আমাক এতিয়া ৰেঞ্জটো ওলাব দিছে, এইটোতো ফ্লুইড মেকানিক্সৰ কুৱেশ্যন, ৰেঞ্জটো ওলাব দিছে, আৰু হাইটটো দিয়া আছে। তো ৰেঞ্জ = মনত ৰাখিবা, R = V × T, ভেল'চিটি × টাইম। তো ভেল'চিটি মানে কি, √2GH, আৰু Tটো টাইম। বুজি পাইছা? আৰু টাইমটো কেনেকৈ ওলাবা, টাইমটো আমি আগতে ইঞ্জিনিয়াৰিং মেকানিক্সত পাইছিলোঁহে, টাইমটো কেনেকৈ ওলায়। এইটো যেনেকৈ ৰেঞ্জটো ওলাব দিছে, ৰেঞ্জ = V × T, V = √2GH × T, সেইটো হৈ গ'ল। আৰু টাইমটো কেনেকৈ ওলাবা, টাইমটো আমি যেনেকৈ পাইছিলোঁ, T = কি আছিলে, 2H/G আছিলে, 2H/G। এতিয়া H মানে ইয়াতে লিখিছে H1 - H, তুমি সেইটো লিখিব নালাগে। ইয়াতে টাইম = √2H/G, হয়নে? এইটো মানে ডিষ্টেঞ্চ হয়, কোনটো ডিষ্টেঞ্চ, তলৰ পৰা ডিষ্টেঞ্চ, মানে ইয়াতে S হয়, এই ডিষ্টেঞ্চটোৰ কথা কৈছে, S। সেইটোৱে আমাক ইয়াতে লিখিছে H - H, কেপিটেল H - স্মল h ইয়াতে লিখিছে, এইটো মানে এই হাইটটোৰ কথা কৈছে।
সেইকাৰণে ডাইৰেক্ট লিখিলে হ'ল ইয়াতে কি হ'ব √2s/g হ'ব টাইমটো সেইটো ইয়াতে পেষ্ট কৰি দিলে হ'ল হ'ব নেক্সট এই প্ৰব্লেমটো চোৱা এই প্ৰব্লেমটোত কি কৈছে আমি এনেকৈ এট হোৱাট টাইম দ্য টেংক উইল বি এমটি এনেকৈ আমি ফুটাটো খোলা আছে আৰু ইফালৰ পৰা পানী ওলাই গৈ আছে আৰু পানী কিমান হাইটত আছে h1 হাইটত আছে আৰু a1 ইজ ভেৰি মাছ গ্ৰেটাৰ দেন a2 তেতিয়াহ'লে আমাৰ কিমান টাইমত আমাৰ কিমান হ'ব টেংকটো এমটি হ'ব সেই কুৱেশ্যনটো সুধিছে কিমান টাইমৰ পিছত টেংকটো এমটি হ'ব সেই টাইমৰ ফৰ্মুলাটো হ'ব এইটো t is equal to time is equal to এইটো গেট 2021 ত সুধিছিলে t is equal to a1 divided by a2 √2/g ব্ৰেকেট দিবা দি পেলাই তুমি লিখিবা √h1 minus h2 এতিয়া h1 h2 কি হয় তোমালোকে চাই লোৱা h1 কি হ'ব h1 হ'ব এইটো h1 হয় না এইটো ৰেফাৰেন্স লৈছো তো h2 হ'ব এইটো ক্লিয়াৰ হৈছে মানে h1 minus h2 √h1 minus h2 এইটো তো h1 টো হ'ব এইটো h1 টো হ'ব গুটে প্ৰথম ইনিশিয়াল ষ্টেজত কিমানখিনি আমাৰ হেৰি হ'ল ইনিশিয়াল ষ্টেজত কিমানখিনি পানীৰ হাইট আছিলে এইটো h1 আৰু যিকোনো এটা ইনষ্টেন্ট টাইমত যিকোনো এটা ইনষ্টেন্টত কিমান হাইট আছে h2 হাইট আছে সেইটো কোৱেশ্যনত দিয়া থাকিব তো আমাৰ ফৰ্মুলাটো এইটো হৈ যাব হ'ব t is equal to মনত ৰাখিবা t is equal to a1 divided by a2 a1 টো হ'ব এইটো a2 টো হ'ব এইটো √2 divided by g ব্ৰেকেটত দিবা √h1 minus √h2 সেইটো ক্লিয়াৰ হৈছে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ নেক্সট আমি কণ্টিনিউ কৰিম